ভিজন প্রাগ বিগ ইম্প্যাক্ট প্রবঞ্চকর বিরুদ্ধে লাহরিঘাট আরক্ষীর পদক্ষেপ লাহরিঘাটক বান ক্ষতিগ্রস্ত সরকারি সাহায্যর চেক প্রদানের মিছা প্রলোভন দি উৎকোচর বাবদ তিনি কোটিকৈ টাকা আত্মসাত করেছিল প্রবঞ্চক তফাজ্জুল হোসেনে এই কেলেঙ্কারির বাতরি ভিজন প্রাগত সবিস্তারে প্রচার হওয়ার পশত লাহরিঘাট থানাত পঞ্জীয়ন হল গোচর পূর্বে ভুক্তভোগীয়ে গোচর দিছিল যদিও লাহরিঘাট থানাত গোচর পঞ্জীয়ন করা নাছিল তদানীন্তন তদন্তকারী বিষয়ায় কিন্তু নবনিযুক্ত ভারপ্রাপ্ত বিষয়ায় ভিজন প্রাগর বাতরির পাছতে ভুক্তভোগীক থানালৈ মতায়নি ভুক্তভোগীর অভিযোগের ভিত্তিত 267/23 নম্বরত গোচর পঞ্জীয়ন করিলে ইফালে একাংশ ভুক্তভোগীয়ে ভুড়াগাঁও থানাত গোচর দিবলৈ যোৱাৰ পাছতো বর্তমানে ভুড়াগাঁও থানায় গোচর নোলোৱাৰ অভিযোগ উত্থাপন উঠিছে অভিযোগ অনুসৰি পূৰ্বে মৰিগাঁও আৰক্ষীৰ জৰিয়তে লাহৰিঘাট থানাত ভুক্তভোগীয়ে গোচৰ দিছিল যদিও মোটা অংকৰ বিনিময়ত মেনেজ হৈছিল লাহৰিঘাট থানাৰ এছ আই তথা তদন্তকাৰী বিষয়া মুকুন্দ উপাধ্যায় ফলত গোচৰটো পঞ্জীয়ন কৰা নাছিল লাহৰিঘাট থানা পৰৱৰ্তী সময়ত আন এক গোচৰৰ বাবদ উৎকোচ লওঁতে দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰি ৰঙাঘৰৰ আলহী হ'ল এছ আই মুকুন্দ উপাধ্যায় কাৰ ছত্ৰ ছায়াত এছ আই মুকুন্দ উপাধ্যায়ে গাব দিছিল সমগ্ৰ বিষয় এই সন্দৰ্ভত ভিজন প্ৰাগত ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰৰ পিছত আৰক্ষী সঞ্চালক প্ৰধানলৈকো অভিযোগ প্ৰেৰণ কৰিছিল একাংশ ভুক্তভোগীয়ে উক্ত অভিযোগ ডিজিপি টেবুলৰ পৰা মৰিগাঁও আৰক্ষীলৈ অহাৰ পাছতে লাহৰিঘাট থানাত তফাজুল হুছেইন মৰ্জিদা খাতুন এমদাদুল হুছেইন আবু সুফিয়ান গোলাব হুছেইন আৰু আব্দুল কায়ুমৰ বিৰুদ্ধে পঞ্জীয়ন হ'ল গোচৰ অভিযোগ অনুসৰি পত্নী মৰ্জিদা খাতুনক ভুৱা এডিচি পুত্ৰ এমদাদুল হুছেইন গোলাব হুছেইনক ভুৱা ডিচি এছ ডিচি আবু সুফিয়ানক খুদ্ৰি ডিচি অফিচৰ বৰবাবু সৰু পুত্ৰ আব্দুল কায়ুমক ডিচি অফিচৰ ভুৱা কেৰাণী সজাইছিল প্ৰবঞ্চক তফাজ্জুল হুছেইনে তফাজুলে নিজৰ ফোনযোগে কথা পাতি স্পীকাৰত শুনাই চৰকাৰী চেক লাভ কৰিব বুলি বিশ্বাস জন্মাইছিল ভুক্তভোগী এনেদৰে গোটেই ডিচি অফিচটো ঘৰতে বনাই প্ৰবঞ্চনাৰ জাল পেলাইছিল তফাজ্জুলে বৰবাবু সজাই আবু সুফিয়ানৰ জৰিয়তে তফাজ্জুলে সংগ্ৰহ কৰিছিল উৎকোচৰ বহু ধন উৎকোচৰ গোচৰ উৎকোচৰ বিনিময়ত গাব দিয়া এছ আই মুকুন্দ উপাধ্যায় ৰঙাঘৰৰ আলহী হোৱাৰ পাছত এইবাৰ নতুনকৈ পঞ্জীয়ন হোৱা গোচৰৰ তদন্তৰ দায়িত্ব লৈছে এছ আই মামণি দেৱীয়ে এইবাৰ আৰক্ষীৰ জালত পৰিবনে প্ৰবঞ্চক তফাজ্জুল হুছেইন কোন দিশে গতি কৰে এছ আই মামণি দেৱীৰ তদন্ত সেয়া সময়ত লক্ষণীয় হ'ব কিন্তু এইখিনিতে প্ৰশ্ন হয় অসমৰ আৰক্ষী সঞ্চালক প্ৰধানে ইমান কঠোৰ পদক্ষেপ লোৱাৰ পাছতো কিয় সংস্কাৰ হোৱা নাই একাংশ আৰক্ষী ন্যায় বিচাৰি ভুক্তভোগীয়ে কিয় হাবাথুৰি খাবলগীয়া হয় স্থানীয় থানাত ন্যায় নাপায় ভুক্তভোগীয়ে বাৰে বাৰে অভিযোগ প্ৰেৰণ কৰিব লগা হয় আৰক্ষী সঞ্চালকৰ টেবুললৈ কেতিয়া সংস্কাৰ হ'ব অসম আৰক্ষী লাহৰিঘাটৰ পৰা প্ৰণৱ গোস্বামীৰ ৰিপৰ্ট ভিজন প্ৰাগ